সমগ্ৰ বিশ্বতে পুনৰবাৰ চীনক লৈ চৰ্চা আৰম্ভ হৈছে, কিয়নো চীন চৰকাৰে পুনৰবাৰ গ্ৰহণ কৰিছে এক নতুন সিদ্ধান্ত। চীন চৰকাৰৰ এটা বিশেষ সিদ্ধান্তক লৈ বিশ্বজুৰি প্ৰতিক্ৰিয়া আৰম্ভ হৈছে, কিয়নো পবিত্ৰ কোৰাণ সম্পাদনা কৰিব চীনৰ চৰকাৰে। চীনৰ চিনজেং প্ৰভিঞ্চত উইগৰ মুছলমানসকলৰ ওপৰত চলোৱা নিৰ্যাতনক লৈ প্ৰায়ে সমালোচনাৰ সন্মুখীন হয় চীন, আৰু ইয়াৰ মাজতেই চীন চৰকাৰৰ আন এক বিতৰ্কিত সিদ্ধান্ত, অতি সোনকালেই পবিত্ৰ কোৰাণ সম্পাদনা কৰিব জিনপিঙৰ ৰঙা চীনে। কেৱল যে কোৰাণেই সম্পাদনা কৰিব এনেকুৱা নহয়, কমিউনিষ্ট চৰকাৰে আন এক সিদ্ধান্ত লৈছে, আৰু এই সিদ্ধান্ত অনুসৰি বাইবেলো সম্পাদনা কৰা হ'ব চীনত। চীনৰ কমিউনিষ্ট চৰকাৰৰ সাম্যবাদী মতাদৰ্শৰ সৈতে মিলাবলৈ সম্পাদনা কৰা হ'ব কোৰাণ আৰু বাইবেল। আৰু চীন চৰকাৰৰ এই নতুন সিদ্ধান্তক লৈ এতিয়া বিশ্বজুৰি আৰম্ভ হৈছে ব্যাপক প্ৰতিক্ৰিয়া। মুছলমানৰ ওপৰত নিৰ্যাতন চলোৱাৰ বাবে প্ৰায়ে সমালোচনাৰ সন্মুখীন হৈ আহিছে চীনৰ চৰকাৰ, আৰু সেই চৰকাৰে এইবাৰ খ্ৰীষ্টানসকলৰ স্বাধীনতাৰ ওপৰতো বাধা অনাৰ অভিযোগ আনিছে। আন্তঃৰাষ্ট্ৰীয় মঞ্চতো এই বিষয়ক লৈ আলোচনা হৈছে, কিয়নো চীনে কৈছে তেওঁলোকে সম্পাদনা কৰিব কোৰাণ আৰু বাইবেল। কিন্তু আন্তঃৰাষ্ট্ৰীয় বিষয়ত এই কথা প্ৰকাশ হোৱাৰ পাছতেই চীন চৰকাৰৰ ওপৰত আন্তঃৰাষ্ট্ৰীয় হেঁচা বৃদ্ধি পাইছে। এই হেঁচাৰ প্ৰতি লক্ষ্য ৰাখি চীন চৰকাৰে সঁচাকৈ কোৰাণ আৰু বাইবেল সম্পাদনা কৰে নে নকৰে সেয়াও অৱশ্যে লক্ষণীয় হ'ব। কিন্তু চীনত যে বিভিন্ন ধৰ্মৰ লোকসকলৰ ওপৰত বিভিন্ন সময়ত নিৰ্যাতন চলোৱা হয়, এই সিদ্ধান্তই তাকেই যেন পুনৰবাৰ প্ৰমাণ কৰিছে। ব্যুৰো ৰিপৰ্ট, টাইম 8।